মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি আলোচনা কৰিম ক্লাছ ছেভেনৰ অন্য এটা চেপ্তাৰ সেইটো হৈছে চেপ্টাৰ ফাইভ ৰেখা আৰু কোন এতিয়া ইয়াৰ লগত জড়িত কিছুমান আমাৰ ইম্পৰ্টেণ্ট নোটছ তোমালোকে জানিব লাগিব সেয়া হৈছে বিন্দু প্ৰথমতে আমি জানিব লাগিব বিন্দু যাক আমি কৈছোঁ পইণ্ট ইয়াৰ দিশ প্ৰস্থ একো নাথাকে ই জাষ্ট এটা চিম্পুল ডট হয় ইয়াক আমি এ বা বিৰে দেখাব পাৰোঁ এতিয়া ৰেখা যাক আমি কওঁ লাইন ৰেখা কি হয় আমি যেতিয়া দুইফালে অসীমলৈ বঢ়াই দিব পাৰিম হয়নে ইয়াৰ কোনো নিৰ্দিষ্ট আৰম্ভণি বা শেষ বিনো নাথাকে গতিকে আমি যেতিয়া এই ৰেখাডালক এটা যিটো এ এটা বি তেনেহ'লে ইয়াৰ ওপৰত আমি ৰেখাৰ চিম্বলটো দি দিম এ বি ৰেখা ঠিক আছে ৰশ্মি বুলি ক'লে আমাৰ ৰশ্মিৰ প্ৰাৰম্ভিক বিনোদ মানে ষ্টাৰ্টিং পইণ্ট থাকিব আৰু ই অসীমলৈ ওলাই যাবগৈ হয়নে যেনেকৈ সূৰ্য ৰশ্মিটো আমাৰ ওলাই আহিছে হয়নে গতিকে আমি এই অ' এ আমাৰ ৰশ্মি বুলি কৈছোঁ হয়নে তাৰপিছত আহিলে ৰেখাখণ্ড লাইন ছেগমেণ্ট ৰেখাখণ্ড কি জানা এই যে ৰেখাৰ এটা সৰু অংশক আমি কি বুলি কওঁ ৰেখাখণ্ড বুলি কওঁ তোমালোকে যদি চোৱা আমাৰ স্কেল পাট হয়নে নহয় পোন্ধৰ চেণ্টিমিটাৰ বা বিছ চেণ্টিমিটাৰ হৈছে আমাৰ ৰেখাখণ্ড তাৰপিছত আহিলে আমাৰ কোণ যাক আমি কওঁ এংগল এতিয়া কোণ কি হয় যেতিয়া দুডাল ৰশ্মি এটা বিন্দুৰ পৰা ওলাই আহিব হয়নে যেতিয়া দুডাল ৰশ্মি এটা বিন্দুৰ পৰা ওলাই আহিব তেতিয়া এটা কোণৰ সৃষ্টি হয় হয়নে ইয়াতে তোমালোকে চোৱা আমি দুডাল ৰশ্মি লৈছিলোঁ হয়নে সেই ৰশ্মিডালক আমি কি বুলি ক'ম বাহু বুলি ক'ম কোনটোৰ বাহু বুলি ক'ম হয়নে ঠিক আছে তাৰপিছতে যিটো বিন্দু আমাৰ এইটো এইটো বিন্দুক আমি শীৰ্ষ বিন্দু বুলি কওঁ হয়নে সেই বিন্দুটোৰ পৰা আমাৰ এই ৰশ্মি দুটা ওলাই আহিছিলে গতিকে এই বিন্দুটো আমি কি বুলি ক'ম শীৰ্ষ বিন্দু বুলি ক'ম আৰু বাহু কি কি আছে আমাৰ ইয়াতে অ' এ আৰু অ' বি আৰু ইয়াতে আমাৰ যিটো কোণ উৎপন্ন হৈছে সেই কোনটোৰ নাম হৈছে এংগল এ অ' বি তাৰমানে এই যিটো শীৰ্ষ বিন্দু কোনটো লিখোঁতে শীৰ্ষ বিন্দুটো সদায় মাজত থাকিব লাগিব গতিকে তুমি এ অ' বিও লিখিব পাৰা নাইবা তোমালোকে বি অ' এ লিখিব পাৰা ঠিক আছে মুঠতে শীৰ্ষ বিন্দুটো সদায় মাজত থাকিব লাগিব ঠিক আছে বুজি পাইছা নিশ্চয় হ'ব এতিয়া হ'ব আমি পুৰক কোণ সম্পৰ্কিত কোন পুৰক কোণ পুৰক কোণ কি হয় যেতিয়া দুটা কোণৰ সমষ্টি নব্বৈ ডিগ্ৰী হয় এইটো তোমালোকে নিশ্চয় দেখিছা দুটা কোণ আছে এই কোন দুটাৰ যেতিয়া সমষ্টি নব্বৈ ডিগ্ৰী হয় এক সমকোণ হয় তাকে আমি কি বুলি ক'ম পুৰষুণ বুলি ক'ম ঠিক আছে দুটা কোণৰ সমষ্টি কিমান হ'ব লাগিব পৰ কোণ হ'লে নব্বৈ ডিগ্ৰী হ'ব লাগিব ইয়াত চোৱা এটা কোণ আছে থাৰ্টি ফাইভ এটা আছে ফিফটি ফাইভ এই দুটা কোণ আমি যেতিয়া যোগ কৰি দিম তেতিয়া আমি কিমান পাম ফিফটি ফাইভ প্লাছ থাৰ্টি ফাইভ কিমান পাম আমি নাইণ্টি ডিগ্ৰী পাম হয়নে মানে যোগ ফলটো নব্বৈ ডিগ্ৰী যেতিয়া হ'ব ন তেতিয়া আমি তাক কি বুলি ক'ম পুৰষুণ বুলি ক'ম ঠিক আছে তাৰপিছত আহোঁ আমি সম্পূৰক কোণ যেতিয়া দুটা কোণৰ সমষ্টি ওৱান এইট্টি ডিগ্ৰী হয় তেতিয়া তাক আমি ক'ম সম্পূৰক কোণ ইয়াত চোৱা দুটা কোণ এটা ওৱান টুৱেণ্টি আন টু ছিক্সটি ডিগ্ৰী দুটা যেতিয়া আমি প্লাছ কৰি দিম তেতিয়া ই হ'বগৈ আমাৰ সম্পূৰক কোণ ঠিক আছে এতিয়া আহোঁ আমি সন্নিহিত গোণ তো সন্নিহিত কোণ কি হয় চ' সন্নিহিত কোণ হ'বৰ কাৰণে কি হ'ব লাগিব নিচেই ওচৰা ওচৰিকৈ থকা এযোৰ কোন হ'ব লাগিব হয়নে ইয়াত চোৱা তোমালোকে এই যে দেখিছা এযোৰ কোণ ইয়াতে দেখিছানে চিত্ৰত ত' সিহঁতৰ কি হ'ব লাগিব এটা সাধাৰণ শীৰ্ষবিন্দু থাকিব লাগিব ঠিক আছে সেই দুয়োটা কোণৰে এটা সাধাৰণ শীৰ্ষবিন্দু আছে লগতে ছেকেণ্ড পইণ্টটো কি সিহঁতৰ এডাল সাধাৰণ ৰশ্মি থাকিব লাগিব ঠিক আছেনে সেই মাজৰ এটা যিজন ৰশ্মিটো মানে দেখিছা সেইডাল হৈছে সাধাৰণ ৰশ্মি মানে কমন ৰশ্মি আৰু এটা কমন শীৰ্ষবিন্দু থাকিব লাগিব মানে এটা শীৰ্ষ বিন্দুক ল'ব লাগিব আৰু এডাল আমাৰ কি থাকিব লাগিব কমন বাহু থাকিব লাগিব ঠিক আছে ৰৈসিক যুৰিয়াকোণ কি বুলি কৈছে আমাৰ ৰৈসিক যুৰিয়াকোণ হ'ল এযোৰ সন্নিহিত কোণ যাৰ সাধাৰণ বাহুটোৰ বাহিৰে বাকী দুটা বাহুই মানে এটা এণ্টটোৰ বিপদমংখ্যা থাকিব আৰু ইহঁত কি হয় তোমালোকৰ এশ আশী ডিগ্ৰী কোণৰ সৃষ্টি কৰে দেখিছানে ইয়াতে এটা আমি যদি চাওঁ এই এ বি যিডাল আমাৰ ৰেখা হয় তাত মানে তোমাৰ এডাল ৰশ্মি থিয় হৈ আছে তাৰপৰা আমি অ' চি বুলি কৈছোঁ হয়নে অ' বিন্টো তোমালোকে চোৱা অ' এ আছে আৰু অ' বি আছে দুটা বিপৰীতমুখী হৈ আছে আৰু ইয়াতে যি দুটা কোণৰ সৃষ্টি হৈছে সেই কোণ দুটাৰ সমষ্টি কিমান এশ আশী ডিগ্ৰী হয় তাৰমানে ৰুইক জুৰিয়া কোণত কোণৰ সমষ্টি কিমান এশ আশী ডিগ্ৰী মনত ৰাখিবা তাৰপিছত আহিলে বিপৰীতি কোণ কি হয় তোমালোকে যদি যেতিয়া তোমালোকে দুডাল ৰেখাই কটাকতি কৰিব ঠিক আছে কটাকতি কৰাৰ ফলত নিশ্চয় তোমালোকে জানা চাৰিটা কোন সৃষ্টি হৈছে ওৱান টু থ্ৰী ফ'ৰ হয়নে এতিয়া এই যে বিপৰীত ফালে আছে এটা আনটোৰ সন্মুখৰ সন্মুখীকে আছে যে সেই দুটা কোণৰ আমি কি বুলি কৈছোঁ বিপ্ৰতীপ কোণ বুলি কয় ইয়াতে ওৱানৰ লগত আমাৰ থ্ৰী টু সমান হ'ব আৰু টুৰ লগত ফ'ৰ টু সমান হ'ব ঠিক আছে চোৱা আমি এতিয়া ৰেখাৰ লগত কটাকতি কৰিছে ফলস্বপে দুটা দুযোৰ বিপৰীত কোন সৃষ্টি হৈছে হয়নে বিপ্ৰতিপ কোণ বিপ্ৰতীপ কোণ দুযোৰ সৃষ্টি হৈছে ন আৰু সেই বিপ্ৰতিপ কোন কেইযোৰ কি হ'ব সমান হ'ব এতিয়া কুৱেশ্যন নম্বৰ ওৱান কৰোঁ আমি তলত দিয়া কোণবোৰৰ পুৰক কোণৰ মাপ কিমান সুধিছে আমাক পুৰক কোণ মানে কি আছিলে সমষ্টি নব্বৈ ডিগ্ৰী হ'ব লাগে দুটা কোণৰ এতিয়া প্ৰথম কুৱেশ্যনটো কৰোঁ আমি একো নাই ইয়াতে জাষ্ট নাইণ্টিৰ পৰা তোমালোকে বিভ কৰি দিবা তাৰমানে ইয়াত ফৰ্টি ফাইভলৈ কি প্লাছ ক'লে নাইণ্টি হয় সেইটোৱে সুধিছে আমাৰ ইজি মেথডটো কি হ'ব আমাক যিটো প্ৰশ্ন সুধিছে ন কি কৰিব লাগিব জাষ্ট নাইণ্টিৰ পৰা আমাৰ কুৱেশ্যনটো মাইনাছ কৰি দিবা চ' নাইণ্টি ডিগ্ৰীৰ পৰা আমাৰ ফৰ্টি ফাইভটোৱে মাইনাছ কৰি দিম ইয়াতে এতিয়া তো কি পাওঁ আমি এনচাৰটো ফৰ্টি ফাইভ ডিগ্ৰী পাম ঠিক আছে তাৰপিছতে আহিলে আমাৰ বি নাম্বাৰ কুৱেশ্যন ছিক্সটি ফাইভ ডিগ্ৰী পুৰষ কোণৰ মান ত' আমি ইয়াতো কি কৰিব লাগিব নাইণ্টি ডিগ্ৰীৰ পৰা আমি কি কৰিব লাগিব মাইনাছ কৰিব লাগিব ছিক্সটি ফাইভ ডিগ্ৰী হয়নে তো কি পাম ইয়াতে ফাইভ তাৰপিছত আমাৰ আঠৰ পৰা ছয় গ'লে দুই টুৱেণ্টি ফাইভ ডিগ্ৰী ঠিক আছে তাৰপিছত আহিলে ফৰ্টি ওৱান ডিগ্ৰী পুৰষ কোন কিমান হ'ব নাইণ্টি মাইনাছ ইমান হ'বগৈ ফৰ্টি ওৱান ডিগ্ৰী হয়নে ত' আমি কি পাম ইয়াতে ফৰ্টি নাইন ডিগ্ৰী পাম হয়নে বি কৈ দিলে আমি ফৰ্টি নাইন ডিগ্ৰী পাম হয়নে নহয় তাৰপিছতে আমি আহোঁ কুৱেশ্যন নম্বৰ ডি ফিফটি ফ'ৰ ডিগ্ৰীৰ পুৰুষ কোণৰ মাপ কিমান ত' ইয়াত কি হ'ব নাইণ্টিৰ পৰা আমি আকৌ মাইনাছ কৰিব লাগিব হয়নে ফিফটি ফ'ৰক তো মাইনাছ গ'লে আমি কি পাম দহৰ পৰা চাৰি গ'লে ছয় তাৰপিছতে আপোনাৰ এইট থাকিলে এইটৰ ফাইভ বোলে আমাৰ কিমান হ'ব থ্ৰী থাৰ্টি ছিক্স ডিগ্ৰী ঠিক আছে তাৰপিছতে এতিয়া আমি কৰোঁ কুৱেশ্যন নম্বৰ টু ইয়াত কৈছে আমাক এযোৰ পুৰুষ কোণৰ মাপৰ পাৰ্থক্য টুৱেণ্টি টু ডিগ্ৰী হ'লে কোনযোৰৰ কোনবোৰৰ মাপ নিৰ্ণ গ'ব দিছে মানে দুটা পুৰষখন আছে ন সেই পুৰষখন জোৰ যে সেই পুৰষকণ জোৰক কি হয় আমাৰ মাপৰ পাৰ্থক্য টুৱেণ্টি টু আমি ধৰি লৈছোঁ এটা পুৰষখন আমাৰ যদি এক্স ৱানটো কিমান হ'ব নাইণ্টি মাইনাছ এক্স হ'ব আগত যে কৰিছিলোঁ এক নম্বৰ কুৱেশ্যনত এটা যদি এক্স ৱানটো কিমান হ'ব নাইণ্টি মাইনাছ এক্স বিক কৰিব লাগিছিলে হয় নহয় এতিয়া প্ৰশ্নমতে আমাক পাৰ্থক্য নাইন টুৱেণ্টি টু ডিগ্ৰী বুলি কৈছে হয় নে নহয় গতিকে আমি প্ৰথমটোৰ পৰা ছেকেণ্ডটো বিক কৰি দিম তাৰমানে কি লিখিব লাগিব এক্স মাইনাছ পিছৰটো কি আছে ব্ৰেকেটৰ ভিতৰত লিখিবা নাইণ্টি মাইনাছ কিমান এক্স ইকুৱেল টুৱেণ্টি টু ডিগ্ৰী হয়নে তাৰপিছতে আমাৰ ব্ৰেকেটটো উঠাই দিম এক্স মাইনাছ নাইণ্টি ডিগ্ৰী মাইনাছ ছে মাইনাছ চে কি হ'বগৈ আমাৰ প্লাছ হ'বগৈ প্লাছ এক্স ইকুৱেল টুৱেণ্টি টু ডিগ্ৰী হয়নে তাৰপিছত আমি কি কৰিব লাগিব এক্স প্লাছ এক্স তাৰমানে দুটা এক্স হ'ব এটা টু এক্স ইকুৱেল টুৱেণ্টি টু ডিগ্ৰী প্লাছ কি হ'বগৈ নাইণ্টি ডিগ্ৰী হয়নে তাৰপিছতে আমাৰ হ'বগৈ নেক্সট টু এক্স ইকুৱেল প্লাছ ক'লে কেনে পাওঁ আমি টু তাৰপিছতে টু প্লাছ নাইন ইলেভেন এশ বাৰ ডিগ্ৰী হ'লে নে হাণ্ড্ৰেড টুৱেলভ ডিগ্ৰী হ'ল তে আমি এক্সটো ওলাই দিম ত' এক্স ইকুৱেল কি হ'বগৈ আমাৰ হাণ্ড্ৰেড টুৱেলভ ডিভাইডেড বাই টু গতিকে আমি কেনচেল কৰিম এক্স ইকুৱেল দুই প্লাছ গুণ দহ আৰু দুই ছয় গুণ বাৰ হয়নে ফিফটি ছিক্স ডিগ্ৰী পালোঁ প্ৰথম কোনটোৰ মান হয়নে আমাকতো গোটেই পুৰৱ কোনযোৰ ওলাব দিছিলে ন তে আমাৰ পুৰৱ কোন কি হ'ব কোন দুটা কি কি হ'ব আমাৰ নিৰ্ণয় কোন হয় নহয় কি কি হ'ব প্ৰথমটো হ'বগৈ ফিফটি ছিক্স এক্স আছিলে যে হয় নে নহয় প্ৰথমটো হ'ব আমাৰ ফিফটি ছিক্স আৰু ছেকেণ্ডটো কেনেকৈ ল'ব লাগিব নাইণ্টিপৰা বিক কৰি দিব লাগিব এইমাত্ৰ কোৱাটো কাৰণ নাইণ্টি মানে চেচ আছিলে যে হয় নহয় নাইণ্টি মানে চেচ আছিলে নহয় ছেকেণ্ডটো ত' নাইণ্টি ডিগ্ৰী মাইনাছ ফিফটি ছিক্স ডিগ্ৰী ত' বিক কৰি দিয়া এতিয়া কিয়নো ভাগে দহ পাঁচ ছয় গ'লে চাৰি আৰু থাকিলে আঠ আঠৰ পৰা পাছ গ'লে তিনি হয়নে তাৰমানে আমাৰ বাবে থাৰ্টি ফ'ৰ ডিগ্ৰী বুজি পাইছা গুড তাৰপিছতে আহোঁ কুৱেশ্যন নাম্বাৰ থ্ৰী তলৰ কোনবোৰৰ প্ৰত্যেকৰে সম্পূৰক কোণৰ মাপবোৰ লাগিছে আমাক সম্পূৰক মানে কি আছিলে এশ আশী ডিগ্ৰী আছিলে মানে এইকেইটাৰ লগত কি যোগ কৰিলে ওৱান এইট্টি হ'ব সেইটোৱে সুধিছে ইজি মেথডটো হ'ল ওৱান এইট্টিৰ পৰা বিয়োগ কৰি দিম কুৱেশ্যনটোৱে ত' হাণ্ড্ৰেড ডিগ্ৰী সম্পৰ্ক কোনো মাপ কিমান হ'বগৈ হাণ্ড্ৰেড এইট্টিৰ পৰা আমাৰ কুৱেশ্যনটো মাইনাছ কৰি দিয়া ডেট ইজ হাণ্ড্ৰেড ডিগ্ৰী হয়নে মাইনাছ কৰি দিলোঁ কিমান পাবা এইট্টি ডিগ্ৰী পাবা হয়নে তাৰপিছতে হ'ব আমি নাইণ্টি ডিগ্ৰী সম্পৰ্ক কোনৰ মাপ কিমান হ'বগৈ হাণ্ড্ৰেড এইট্টি ডিগ্ৰী মাইনাছ নাইণ্টি ডিগ্ৰী ত' কিমান পাম আমি আকৌ ইয়াতে নাইণ্টি ডিগ্ৰীয়ে পাম হয়নে তাৰপিছতে আহিলে ফিফটি ফাইভ ডিগ্ৰী সম্পূৰক কোণৰ মাপ কিমান হ'বগৈ হাণ্ড্ৰেড এইট্টি ডিগ্ৰী মাইনাছ ফিফটি ফাইভ ডিগ্ৰী হয়নে তো এতিয়া আমি কি কৰিব লাগিব ধাৰ কৰিছোঁ দহৰ পৰা পাঁচ গ'লে পাঁচ তাৰপিছতে হাতৰ পৰা পাছ ক'লে আমাৰ হ'বগৈ দুই হয়নে নহয় দুই হ'ব ইয়াতে আকৌ তোমাৰ একটো নামি আহিব এশ পঁচিছ ডিগ্ৰী হয়নে তাৰপিছতে আহিলে এশ পঁচিছ ডিগ্ৰীৰ সম্পূৰক কোণৰ মাপ ত' কি কৰিব লাগিব ওৱান এইট্টি ডিগ্ৰী মাইনাছ ওৱান টুৱেণ্টি ফাইভ ডিগ্ৰী হয়নে ত' এইটো মাইনাছ কৰি দিওঁ দহৰ পৰা পাছ ক'লে আমাৰ কিমান হ'বগৈ পাঁচ তাৰপিছতে হাতৰ পৰা দুই গ'লে পাঁচ তাৰমানে ফিফটি ফাইভ ডিগ্ৰী হ'ব উত্তৰটো ফিফটি ফাইভ ঠিক আছে বুজি পাইছা তাৰপিছত আমি হয়তো কুৱেশ্যন নম্বৰ ফ'ৰ এযোৰ সম্পূৰক কোণৰ ডাঙৰ কোনটোৰ মাপ সৰু কোনটোৰ মাপতকৈ ফৰ্টি ফ'ৰ ডিগ্ৰী বেছি তে কোন দুটাৰ মাপ আপুনি নিৰ্ণয় দিছে ডাঙৰ কোনটোৰ মাপ সৰু কোনটোতকৈ কিমান বেছি ফৰ্টি ফ'ৰ বেছি পাৰ্থক্য ফৰ্টি ফ'ৰে আৰু হয় নহয় তে আমি লিখিছোঁ সম্পূৰক কোনযোৰ ধৰি ল'লা প্ৰথমটো এক্স তেনেহ'লে নেক্সটটো কিমান হ'বগৈ ওৱান এইট্টি ডিগ্ৰী মাইনাছ এক্স হ'ব হয় নে নহয় এটা যদি আমি জানো আনটো ইমানটো গমেই পালোঁ না ওৱান এইটো মাইনাছ কৰি দিব লাগিব হয় নহয় তেতিয়া প্ৰশ্নবেলত তোমালোকে গমেই পাইছে এটা আৰু আনটোৰ মাজত পাৰ্থক্যটো কি তোমাৰ ফৰ্টি ফ'ৰ মানে ডাঙৰটো আৰু সৰুটোৰ মাজত পাৰ্থক্য ইমান ফৰ্টি ফ'ৰ হয় নে নহয় গতিকে আমি ডাঙৰটো মানে এক্সটো দিছোঁ আমি এক্সৰ পৰা মাইনাছ কৰি দিম এইটো মানুহকে ফৰ্টি ফ'ৰ বুজি পাইছা তাৰপিছতে আমাৰ সবকে পেকেট উঠাই দিওঁ আমি এক্স মাইনাছ ওৱান এইটি ডিগ্ৰী মাইনাছে মাইনাছে প্লাছ এক্স ইকুৱেল ফৰ্টি ফ'ৰ ডিগ্ৰী এক্স দুটা হ'ল ইয়াতে গতিকে টু এক্স ইকুৱেল ফৰ্টি ফ'ৰ ডিগ্ৰী প্লাছ ওৱান এইটি ডিগ্ৰী এতিয়া আমি প্লাছ কৰিম এই দুটা এক্স টু ইফালে এক্স টু ইফালে ৰাখিলোঁ আমি টু টু ইফালে গ'লে শৰণ হ'বগৈ তাৰপিছত প্লাছ কৰিলে ফ'ৰ তাৰপিছত আঠ চাৰি বাৰ দুই আকৌ একে একে দুই দুশ চৌব্বিছ হয়নে এতিয়া আমাৰ এক্স টু উলিয়াই দিওঁ কিমান হ'বগৈ এবাৰ যাব আকৌ এবাৰ যাব তাৰপিছতে দুবাৰ তেশ বাৰ হয়নে এইটো হৈ গ'ল আমাৰ প্ৰথম সম্পৰ্কণটো গোটেই দুয়োটাও ওলাব দিছে ন এতিয়া কি আমাৰ কোন দুটা হ'বগৈ মানে কি কি হ'ব প্ৰথমটো হ'বগৈ আমাৰ এশ বাৰ ডিগ্ৰী হাণ্ড্ৰেড টুৱেলভ ডিগ্ৰী হয়নে নহয় আৰু ছেকেণ্ডটো কি হ'বগৈ আমাৰ ওৱান এইট্টিৰ পৰা আমি মাইনাছ কৰিব লাগিব কাৰণ এক্স আৰু ওৱান এইট্টি মাইনাছ এক্স আছিলে যে তুমি কি কৰিম ওৱান এইট্টিৰ পৰা এই এক্সটো যে পালোগৈ তাক মাইনাছ কৰি দিম তই মাইনাছ কৰিলে কিমান পাম দহৰ পৰা দুই গ'লে আমাৰ হ'বগৈ আঠ তাৰপিছত আকৌ সাতৰ পৰা এক গ'লে ছয় ছিক্সটি এইট ডিগ্ৰী ঠিক আছে তাৰপিছত হ'ল আমাৰ কুৱেশ্যন নম্বৰ ফাইভ ইয়াত তোমালোকে যদি চোৱা পি কিউ আৰ আৰ এছ ৰেখাডালৰ ছেটবিনটো কি হয় অ' হয় আৰু এংগল পি অ' আৰ আমাক ফিফটি ডিগ্ৰী দিছে তেনেহ'লে বাকী কোনবিলাক আমাক ওলাব দিছে ঠিক আছে এতিয়া তোমালোকে ইয়াতে বিপ্ৰতিপূৰ্ণ কনচেপ্টটো মনত পেলাব লাগিব হয়নে ইয়াত তোমালোকে যদি চোৱা এই কুৱেশ্যনটোত আমাৰ চিটৰ তোমালোকে যদি চোৱা কি হয় এই যিটো আমাৰ এংগল পি অ' আৰৰ লগত আমাৰ সিফালৰ যিটো এংগল আছে সেইটো সমান হয় বিপৰীত কিউ অ' এছ কোনটো আমাৰ কি হয় কিউ অ'চ কোনটোৰ লগত পি অ' আৰ কোনটো আমাৰ সমান হয় কাৰণ ইহঁত আমাৰ কি হয় বিপ্ৰতিপ কোন হয় বিপ্ৰতিপ কোন হয় হয় নহয় বুজি পাইছানে গতিকে কিউ অ' এছ কোনটোৰ মান কিমান হ'বগৈ আমাৰ কিউ অ' এছ কোনটো আমাৰ মান হ'বগৈ কিমান ফিফটি ডিগ্ৰী হ'বগৈ হয় নে নহয় বিপ্ৰতিক কোণ নিশ্চয় তোমাৰ মনত আছে হয় নে নহয় বুজি পাইছা দেখিছানে এইটো এটা বিপ্ৰতিক কোন হয়নে নহয় এটা ঠিক একেদৰে বাকীকেইটা তোমালোকে এতিয়া তোমালোকে যদি পি কিউ যিডাল আমাৰ ৰেখা হয় সেইডাল যদি তোমালোকে চোৱা তাত আমাৰ দুটা কোণ আছে সেই দুটা কোণৰ সমষ্টে কিমান হ'বগৈ ওৱান এইট্টি ডিগ্ৰী হ'ব কাৰণ ৰৌসিক যুৰিয়া কোণ হয় পি কিউ ৰেখাত আমাৰ এটা আছে এংগল কিউ অ' আৰ হয়নে কিউ অ' আৰ তলত উঠিছেনে কিউ অ' আৰ এইটো হয়নে কিউ অ' আৰ এইটো হয় তাৰপিছতে প্লাছ ফিফটি ডিগ্ৰীটো হয় নহয় এইটো প্লাছ ফিফটি ডিগ্ৰী ইকুৱেল কিমান হ'বগৈ ওৱান এইট্টি ডিগ্ৰী কাৰণ আমাৰ সৰল দেখা হয় যে ৰাসিক জুৰিয়ো লিখিব পৰা তোমালোকে হয়নে ইয়াতে ৰৈসিক জুৰিয়োণো লিখিব পাৰা ঠিকেই কথা হয় নহয় ৰসিক জুৰিয়া কোন হ'ব তাৰপিছতে এতিয়া আমি কিউ অ' আৰটো ওলাই দিম ইয়াৰ পৰা কিউ অ' আৰবগৈ ওৱান হাণ্ড্ৰেড এইট্টি ডিগ্ৰী মাইনাছ ফিফটি ডিগ্ৰী হয়নে ত' ইয়াৰ পৰা আমি কিমান পাম কিউ অ' আৰ কোনটোৰ মান পাম ওৱান হাণ্ড্ৰেড থাৰ্টি ডিগ্ৰী আৰু তোমালোকে জানা এই কিউ অ'ৰ কোনটো কাৰ লগত সমান হ'বগৈ পি অ' এছ হয়নে নহয় বিপৰীতমুখে আছেনে বিপৰীত কোন হয় দুটা হয় নহয় গতিকে কিউ অ' আৰ পালা গতিকে পি অ' এছো সিমানেই হ'বগৈ ত' পি অ' এছ কোণৰ মানুহ আমাৰ একে হ'বগৈ হয়নে হাণ্ড্ৰেড থাৰ্টিয়ে হ'বগৈ বুজি পাইছা কিউ আৰু কি অ' আৰু পি অ' এছ সমান হয় কাৰণ বিপৰীতে কোন যে ঠিক আছে বুজি পাইছা হ'ব এতিয়া আমি কুৱেশ্যন নম্বৰ যিটো আমাৰ নেক্সট কুৱেশ্যন এতিয়া কি দিছে এক্স ওলাব দিছে এক্সমানটো ওলাব দিছে তোমালোকে যদি চোৱা এইটো সৰল দেখা হয় হয় নহয় আৰু এইৰে সাতত আমাৰ গোটেই তিনিটা কোণৰ সমষ্টে কিমান হ'বগৈ ওৱান এইট্টি গতিকে এক্স প্লাছ ছিক্সটি ডিগ্ৰী প্লাছ ফৰ্টি ফাইভ ডিগ্ৰী ইকুৱেল ওৱান হাণ্ড্ৰেড এইট্টি ডিগ্ৰী হ'ব কাৰণ সৰহকণ সৃষ্টি কৰিছে যেতিয়া আমি এক্স প্লাছ প্লাছ কৰিলে আমি পাম এইটো এশ পাঁচ পাম হয়নে ডিগ্ৰী ইকুৱেল ওৱান হাণ্ড্ৰেড এইট্টি ডিগ্ৰী তাৰপৰা মেক্সটো ওলাই দিম এতিয়া এক্স ইকুৱেল ওৱান হাণ্ড্ৰেড এইট্টি ডিগ্ৰী মাইনাছ ওৱান হাণ্ড্ৰেড ফাইভ ডিগ্ৰী হয়নে তাৰপিছত বিয়োগ কৰিলে আমি কিমান পাম ফাইভ তাৰপিছতে হাতৰ পৰা অন হাতে পাম হয় নে নাই ছেভেন্টি ফাইভ ডিগ্ৰী পাম গতিকে এনচাৰটো আমাৰ ছেভেণ্টি ফাইভ ডিগ্ৰী হ'ব ঠিক আছে এতিয়া হ'ল কুৱেশ্যন নম্বৰ ছেভেন এটা কোন নিৰ্ণয় কৰা যিটো তাৰ সম্পূৰক কোণৰ সমান সম্পূৰক কোণৰ সমান বুলি কৈছে তো গতিকে আমি কোন দুটা ধৰিছোঁ এটা এক্স আনটো হ'বগৈ ওৱান এইট্টি মাইনাছ এক্স কাৰণ সম্পূৰক কোন এটা জানিলে আনটো আমি ওৱান এইট্টিৰ বাবেও কৰিব লাগিব হয় নহয় প্ৰশ্ন মতে আমাক কৈছে দুয়োটা কোনেই সমান তো মানে এক্স আৰু ওৱান এইট্টি মাইনাছ এক্সটো সমান বুলি কৈছে লিখিলোঁ সমান বুলি কৈছে যে এক্স ইকুৱেল ওৱান হাণ্ড্ৰেড এইট্টি ডিগ্ৰী মাইনাছ এক্স এতিয়া আমি এক্সটো লৈ আহোঁ বাওফালে এক্স প্লাছ এক্স ইকুৱেল ওৱান হাণ্ড্ৰেড এইট্টি ডিগ্ৰী হয়নে সমান চেনৰ ইফালে হ'লে মাইনাছটো প্লাছ হৈছে দুটা এক্স পালো ইকুৱেল ওৱান হাণ্ড্ৰেড এইট্টি ডিগ্ৰীগ্ৰী তাৰপিছত আমি এক্সটো উলিয়াই দিম এতিয়া এক্স ইকুৱেল টুটো ইফালে গ'লে হৰণ হ'বগৈ হয় নহয় ওৱান এইট্টিক টু দি হৰণ কৰিব লাগিব আমি হৰণ হ'লে কি পাম এক্সৰ মান নাইণ্টি ডিগ্ৰী পাম গতিকে আমাৰ দুয়োটা উত্তৰ ওলাই গ'ল হয় নহয় এক্স টু যদি নাইণ্টি হয় ওৱান এইট্টি মাইনাছ নাই নাইণ্টি কৰিলে আমি আকৌ সি পাম নাইণ্টি ডিগ্ৰী পাম হয়নে চ' এটা কোনৰ মাপ তাৰ পুৰুষ কোণৰ মাপতকৈ টুৱেণ্টি ফ'ৰ ডিগ্ৰী বেছি হয়নে পাৰ্থক্যটো তোমাৰ কিমান টুৱেণ্টি ফ'ৰে হ'ব ন আন ওলাব দিছে চ' তোমাৰ পুৰষণ দুটা আমি এক্স আৰু নাইণ্টি ডিগ্ৰী মাইনাছ এক্স ধৰিছোঁ হয়নে গতিকে ইহঁতৰ আমাৰ যিটো পাৰ্থক্য কিমান হ'বগৈ টুৱেণ্টি ফ'ৰ ডিগ্ৰী বুজি পাইছা ত' গতিকে ব্ৰেকেটটো উঠাই দিওঁ এতিয়া এক্স মাইনাছ নাইণ্টি ডিগ্ৰী মাইনাছ মানে যে প্লাছ এক্স ইকুৱেল টুৱেণ্টি ফ'ৰ ডিগ্ৰী হয়নে তাৰপিছতে আমাৰ এক্স কেইটা পাম ইয়াতে দুটা এক্স পাম হয়নে হয় তাৰপিছতে নাইণ্টি লৈ যাওঁ এইফালে টুৱেণ্টি ফ'ৰ ডিগ্ৰী প্লাছ নাইণ্টি ডিগ্ৰী হ'ল তাৰপিছতে আমাৰ এক্স ইকুৱেল টুটো ইফালে গ'লে হৰণ হ'বগৈ বাকী প্লাছ কৰি দিওঁ ফ'ৰ তাৰপিছত ন এদে এঘাৰ হ'ল এতিয়া আমি হৰণ কৰিলে কিমান পাম ইয়াতে দুই পাঁচ গুণ দহ আৰু দুই সাত গুণ চৈধ্য ফিফটি চেভেন ডিগ্ৰী ডাঙৰটো ওলাব দিছিলে ন এনচাৰটো কিমান হ'ব ফিফটি চেভেন ডিগ্ৰী তাৰপিছতে হৈছে এটা কোনৰ মাপ তাৰ পূৰ্ব কোণৰ মতকৈ থাৰ্টি টু কম তাৰমানে ইয়াত সৰুটো ওলাব দিছে কোনটোৰ মাপ ওলাব দিছে যে কিন্তু পাৰ্থক্য থাৰ্টি টু হ'ব ঠিক আছে প্ৰশ্নটো চালে গম পাব ডাঙৰটো ওলাব দিছে ন সৰুটো ওলাব দিছেনে এতিয়া আমি লিখোঁ পুৰণ কোন বুলি কৈছে ন আমি লিখিলোঁ প্ৰথম টু এক্স তেনেহ'লে আনটো কিমান হ'ব নাইণ্টি ডিগ্ৰী মাইনাছ এক্স এতিয়া ইয়াতে আমাৰ প্ৰথমটো বা ছেকেণ্ডটো বিক কৰিছোঁ থাৰ্টি টু ডিগ্ৰী পাবা তোমালোকে পেকেটটো ঠাই দিওঁ এক্স মাইনাছ নাইণ্টি ডিগ্ৰী আৰু মাইনাছ মাইন প্লাছ এক্স ইকুৱেল থাৰ্টি টু এক্স দুটা আছে টু এক্স ইকুৱেল থাৰ্টি টু ডিগ্ৰী প্লাছ নাইণ্টি হয়নে তাৰপিছত টু এক্স ইকুৱেল ওৱান হাণ্ড্ৰেড টুৱেণ্টি টু ডিগ্ৰী হ'ল এক্স ইকুৱেল টু টু ফালে আগত ঘৰৰ নহয়গৈ ছিক্সটি ওৱান ডিগ্ৰী পালোঁ আমি এক্সৰমান হ'ল এতিয়া কোনটো আমাৰ কিমান হ'ব আমাকত সৰু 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 সৰুটোহে সুধিছে ন হয় নে নহয় গতিকে আমি নাইণ্টিৰ পৰা এক্সট্ৰামানটো বিষ হৈ দিব লাগিব হয়নে তো কি হ'ব নাইণ্টি মাইনাছ ছিক্সটি ওৱান ডিগ্ৰী তাৰমানে আমাৰ উত্তৰটো হ'বগৈ টুৱেণ্টি নাইন ডিগ্ৰী ঠিক আছে বুজি পাইছা এতিয়া আমি কৰোঁ কুৱেশ্যন নম্বৰ টেন এটা কোন তাৰ পুৰষ কোণৰ পাঁচ গুণ সেই কোনটো নে ডাঙৰ কোনটো ওলাবলৈছে পুৰষ কোণৰ পাঁচ গুণ বুলি কৈছে তো আমি ধৰি ল'লোঁ কোন দুটা কি কি এটা হৈছে এক্স আনটো হৈছে নাইণ্টি ডিগ্ৰী মাইনাছ এক্স তো গতিকে এই কোনটো কাৰ পাঁচ গুণ পুৰক কোণৰ পাঁচগুণ নাইণ্টি ডিগ্ৰী মাইনাছ এক্সৰ পাঁচ গুণ বুলি কৈছে ঠিক আছে ইয়াৰ পৰা আমি এতিয়া এক্স টু ওলাব লাগিব এক্স ইকুৱেল ফাইভ ইন্টু নাইণ্টি পাঁচ ন গুণ পঞ্চল্লিছ আমাৰ চাৰিশ পঞ্চাছ ডিগ্ৰী হ'বগৈ হয়নে মাইনাছ পাঁচ ইন্টু এক্স মানে ফাইভ এক্স হ'বগৈ হয় নে নহয় এতিয়া আমি ফাইভ এক্স টু বৰফালে লৈ আহিম মাইনাছ টু ইফালে কিয় প্লাছ হ'ব নহয় এক্স প্লাছ ফাইভ এক্স ইকুৱেল ফ'ৰ হাণ্ড্ৰেড ফিফটি ডিগ্ৰী ঠিক আছে তাৰপিছতে কিমান পাম ইয়াতে ছিক্স এক্স ইকুৱেল ফ'ৰ হাণ্ড্ৰেড ফিফটি ডিগ্ৰী হ'ল তাৰপিছত এক্সটো ওলাই দিম এতিয়া এক্স ইকুৱেল ফ'ৰ হাণ্ড্ৰেড ফিফটি ডিগ্ৰী ডিভাইডেড বাই ছিক্স আমি ডিভাইড কৰিম এক্স ইকুৱেল হ'বগৈ ফ'ৰ ফিফটিক আমাৰ ছয়ৰে আমি ডিভাইড কৰিব লাগিব হয় নে নহয় কেইবা যাব আমাৰ ছয় সাত গুণ বিয়াল্লিছ হয় নে নহয় ছয় সাত গুণ বিয়াল্লিছ তাৰপিছত আমাৰ থাকিলে তিনে থাকিলে থাৰ্টি হ'ল ছয় পাঁচ গুণ ত্ৰিছ হয় নে নহয় তাৰপৰা থাৰ্টি ফাইভ ডিগ্ৰী হ'ল আমাৰ চৰি কিমান ছেভেণ্টি ফাইভ ডিগ্ৰী হ'ল ত' টোক ছেভেণ্টি ফাইভ ডিগ্ৰী ত' এইটোৱে আমাৰ এন্সাৰ ঠিক আছে হ'ব তাৰপিছত সুধিছে এটা কোণ তাৰ সম্পূৰক কোণৰ পাঁচ কোণ কোনটো নিৰ্ণয় কৰিছে এইবাৰ সংকুৰক কোণৰ পাঁচ গুণ বুলি কৈছে তে কোন এটা ধৰিলোঁ আমি এক্স আৰু ওৱান এইট্টি ডিগ্ৰী মাইনাছ এক্স কাৰণ সম্পূৰ্ক বুলি ক'লে মানে ওৱান এইটি মাইনাছ বুলিব হয় নহয় তে গম পাইছোঁ এইটো এক্স ইকুৱেল ফাইভ হ'ল ইনটো ওৱান এইট্টি ডিগ্ৰী মাইনাছ ছিক্স ঠিক আছে এতিয়া আমি পূৰণ কৰিম এক্স ইকুৱেল নাইন হাণ্ড্ৰেড হ'ব ফাইভ ইণ্টু ওৱান এইট্টি মানে মাইনাছ ফাইভ এক্স ত লৈ আহিলোঁ আমি বাওফালে গোটেইখিনি আৰু এইফালে থাকিলে তাৰপিছত আমাৰ ছিক্স এক্স ইকুৱেল নাইন হাণ্ড্ৰেড টু এক্স ইকুৱেল কি হ'ব নাইন হাণ্ড্ৰেড ডিভাইড বাই ছিক্স হৰণ কৰিলে আমাৰ এইবাৰ যাব ছয় গুণ ছয় ছ বাকী থাকিলে এবাৰ তিনি থাৰ্টি ছয় পাঁচ গুণ ত্ৰিছ আৰু কোনোটো সেইটো ওপৰত ওৱান হাণ্ড্ৰেড ফিফটি বাৰ গ'ল আমাৰ যিটো কোন হ'ব ওৱান হাণ্ড্ৰেড ফিফটি ডিগ্ৰী হ'ব ঠিক আছে তাৰপিছত আমি কৰোঁ কুৱেশ্যন নম্বৰ টুৱেলভ দুটা সম্পৰ্ক কোণৰ অনুপাত থ্ৰী ইজ টু টু অনুপাতৰ কুৱেশ্যন একেবাৰে ইজি দেই তে তোমালোকক কৈছে যে দুটা সম্পৰ্ক কোণৰ অনুপাত থ্ৰী ইজ টু টু তিনি অনুপাত দুই তোমালোকে ইয়াত কি কৰিবা অনুপাতৰ সমষ্টি ওলাই ল'বা অনুপাতৰ কি সমষ্টি ওলাই ল'বা ইয়াতে অনুপাতৰ সমষ্টি কিমান হ'বগৈ আমাৰ ইয়াতে থ্ৰী প্লাছ টু তাৰমানে হ'বগৈ ফাইভ হয়নে নহয় এতিয়া প্ৰথম কোনটো আমি ওলাই দিওঁ প্ৰথম যিটো কোন কাৰণ ইয়াতে সম্পূৰ্ণ কোন আমাৰ এযোৰ থাকিব ন তো প্ৰথম কোনটোৰ মান কিমান হ'বগৈ আমাৰ চোৱা তোমালোকে কি কৰিবা ইয়াতে প্ৰথমতে তলত লিখিবা হৰটো লিখিবা হৰটো কিমান হ'বগৈ ইয়াতে ফাইভ হয় নে নহয় কাৰণ মুঠটো সমষ্টিটো তলত যাবগৈ তাৰ ভিতৰত প্ৰথম কোনটো কিমান পাইছিলে থ্ৰী পাইছিলে তাৰমানে পাঁচৰ ভিতৰত তিনিফালে হয় নহয় এই যে সম্পূৰ্ক মানে কিমান চিলে মানে তোমাৰ তোমালোকে পূৰণ কৰিব লাগিব ইয়াতে প্ৰথমে অনুবাদত অনুবাদটো তোমালোকে ভগ্নাংশত নিব লাগিব তাৰপিছত আকৌ এইটো পূৰণ কৰিব লাগিব ঠিক আছে সেইবাৰ গ'ল আমাৰ থাৰ্টি ছিক্সবাৰ গ'ল ন ত' থাৰ্টি ছিক্সত থ্ৰী পূৰণ কৰিলে আমি কিমান পামগৈ এশ আঠ পাম এশ আঠ ডিগ্ৰী পাম এইটো ঠিক আছে তাৰ দ্বিতীয় গোণটো দ্বিতীয় গোণটো আমি কৰোঁ ইয়াতো আমাৰ কি হ'ব প্ৰথমতে আমি ভগ্নাংশটো লিখিব লাগিব ইয়াতে যে ট'টেল আমাৰ কিমান আছিলে অনুপাতৰ সমষ্টিত ফাইভ আছিলে ফাইভটো হৰ হ'ব তাৰপিছত দ্বিতীয়টো আমাৰ কিমান পাইছিলে টু আছিলে অনুপাতত হয়নে ত' টুটোৰ ওপৰত আৰু লগতে ওৱান এইট্টিক আমি পূৰণ কৰিম কাৰণ মুথ ওৱান এইট্টি ন ত' আমাৰ থাৰ্টি ছিক্স বাৰ গ'ল পাছেৰে তো পূৰণ কৰিলে আমি পাম ছেভেণ্টি টু ডিগ্ৰী ঠিক আছে কোন দুটা আমি পাই গ'লোঁ হ'ব নেক্সট আহিলে দুটা পুৰক কোনৰ অনুপাত ফ'ৰ ইজ টু ফাইভ তেওঁ কোন দুটা নিৰাপৰা পুৰক কৈছে দেই একে নিয়মতে কৰিম তে অনুপাত দিছে আমাক ফ'ৰ ইজ টু ফাইভ পুৰক কোন দুটা অনুপাত সমষ্টি ওলাব লাগিব চাৰি যোগ পাঁচ ন হ'ল তে প্ৰথম কোনটোৰ মান তলত থাকিব ন মুঠ ন আৰু প্ৰথম কোনটো আছিলে ফ'ৰ এইবাৰ কিন্তু পূৰণ কৰিব লাগিব আমি ওৱান নাইণ্টি ডিগ্ৰীৰে কাৰণ পুৰক কোন যিটো ওৱান এটি নকৰিবি আকৌ দেই তো ন দহ গুণ নব্বৈ ত' তাৰপিছত হ'ল চাৰি দহ গুণ চল্লিছ ডিগ্ৰী প্ৰথমটো তাৰপিছতে আহিলে আমাৰ ছেকেণ্ড কোনটো নৰ ভিতৰত কিমান পাবগৈ তোমালোকৰ ছেকেণ্ড কোনটো আছিলে ফাইভ হয়নে ন ন ফাইভ দিবা আকৌ পূৰণ কৰিবা নাইণ্টি ডিগ্ৰীৰে ঠিক আছে পুৰক যায় নৰে আকৌ দহবাৰ যাবগৈ তাৰপিছতে দহ পাঁচমান কিমান হ'বগৈ পঞ্চাছ ডিগ্ৰী হয়নে বুজি পাইছা এতিয়া কৰোঁ কুৱেশ্যন নম্বৰ ফ'ৰ্টিন তলত দিয়া চিত্ৰৰ পৰা এক্স আৰু ৱাই ওলাব দিছে ইয়াত তোমালোকে যদি চোৱা এক্সৰমান ওলাই আছে কাৰণ ফৰ্টি ডিগ্ৰীটো এক্সৰ সমান হ'ব কাৰণ ইহঁত আমাৰ বিপ্ৰতিপ কোন হয় নহয় তো বিপ্ৰতিপ কোন হয় তাৰপিছতে তোমালোকে যদি চোৱা এইডাল সৰল ৰেখা দেখিছা এইডাল এডাল সৰল দেখা হয় নে নহয় গতিকে ইয়াতে ৱাইৰ লগত ফৰ্টি প্লাছ ক'লে আমি কিমান পাম ওৱান টি পাম কাৰণ সৰল দেখা যে ৰৌক জুৰিয়া কোন হয় নহয় নহয় তাৰ পৰা ৱাইটো ওলাই দিওঁ আমি এতিয়া ৱাই ইকুৱেল মানে হ'ব ৱান হাণ্ড্ৰেড এইট্টি ডিগ্ৰী মাইনাছ ফৰ্টি ডিগ্ৰী কেঞ্চাৰটো কিমান হ'বগৈ আমাৰ ওৱান হাণ্ড্ৰেড ফৰ্টি ডিগ্ৰী ঠিক আছে তাৰপিছত আমি কৰোঁ কুৱেশ্যন নাম্বাৰ বি ইয়াত চোৱা তোমালোকে এই চিত্ৰটোত তোমালোকে যদি চোৱা আমাৰ এই সৰল ৰেখাডালত লম্বভাৱে আছে ৰেখাডাল হয়নে নহয় ৰশ্মিডাল গতিকে ইয়াতে আমাৰ বাওঁফালে নব্বৈ ডিগ্ৰী আছে আকৌ সোঁফালে আমাৰ নব্বৈ ডিগ্ৰী থাকিব আমি সোঁফালৰ যিটো পাৰ্ট তাতে আমাৰ দুটা কোন আছে এটা হৈছে এক্স এটা আছে আমাৰ ফিফটি ফাইভ ডিগ্ৰী কিমান হ'ব নব্বৈ ডিগ্ৰী হ'ব তো আমাৰ ইয়াৰ পৰা কিমান ধুনীয়াকৈ আমাৰ এক্সটো ওলাই যাব হয়নে নহয় তো এক্স ইকুৱেল নাইনটি ডিগ্ৰী মাইনাছ ফিফটি ফাইভ ডিগ্ৰী হয়নে নহয় তো এতিয়া বিয়োগ কৰি দিওঁ দহৰ পৰা পাছ ক'লে পাছ তাৰপিছত আমাৰ থাকিলে আঠৰ পৰা পাছ ক'লে তিনি থাৰ্টি ফাইভ ডিগ্ৰী ঠিক আছে তাৰপিছতে কৰোঁ আমাৰ কুৱেশ্যন ফিফটিন তলৰ কোণৰ জোৰবোৰৰ পৰা পোৰক কোনবোৰ আমাক চিনাক্ত কৰিব দিছে তেতিয়া পোৰক কোন মানে যোগফল নাইণ্টি ডিগ্ৰী হয়নে নহয় তে কোন কেইযোৰৰ চোৱাচোন নাইণ্টি ডিগ্ৰী হয় এতিয়া আমি প্লাছ কৰিলে ইয়াতে আমি নাইণ্টি ডিগ্ৰী পাম ইয়াত ছিক্সটি ফাইভ প্লাছ টুৱেণ্টি ফাইভ নাইণ্টি ডিগ্ৰী পাম হয় ছেকেণ্ডটোত আমি যদি চাওঁ ইয়াতে হ'ল আমাৰ ছেভেণ্টি প্লাছ টুৱেণ্টি আমাৰ ইয়াতো নাইণ্টি ডিগ্ৰী হয়তো হয় থাৰ্ডটো যদি চোৱা এইটো ডাইৰেক্টলি কেঞ্চেল হৈ আছে নাইণ্টি হ'বই নোৱাৰে পিছতো নাইণ্টি হ'ব নোৱাৰে গতিকে এই আৰু বি হ'ব ঠিক আছে ছিক্সটিন তলত সুধিছে আকৌ কোনবোৰ আমাৰ সম্পূৰক কোন ইয়াতে যিটো আমাৰ সমষ্টি এশ আশী হ'ব লাগিব ত' গতিকে আমি যদি চাওঁ প্ৰথমটোতে আমাৰ ধুনীয়াকৈ হৈ আছে ওৱান টেন প্লাছ ছেভেণ্টি ওৱান হাণ্ড্ৰেড এইট্টি ছেকেণ্ডটো যদি আমি চাওঁ ইয়াতে সেইটো হ'বগৈ ওৱান নাইণ্টি ডিগ্ৰী হৈ আছে গতিকে ই নহ'ব আমাৰ ওৱান এইট্টি ডিগ্ৰী হ'লেহে হ'লহেঁতেন ত' ইয়াতে যদি আমি চাওঁ ইয়াতে আমাৰ এইটো হ'বগৈ কাৰণ ইয়াতে প্লাছ কৰিলে আমি ওৱান হাণ্ড্ৰেড এইট্টি ডিগ্ৰী পাম এশ বাৰৰ লগত ছিক্সটি এইট প্লাছ কৰিলে সেইটোতো ডাইৰেক্টলি নহয় দিটো কাৰণ নভেই হৈ আছে এ আৰু চি হ'বগৈ ঠিক আছে বুজি পাইছা ত' আমি এনেকৈ কুৱেশ্যনবিলাক কৰিব লাগিব হ'ব